গাইছে আমার বার্থডে বয় এটো বিক্রম পয়সা পার্টি নে দুনি দুকে আছে না আমার কাছে পার্টি লাগবে আমার ডিসং করা হই গেল লাগতা দিবে এই বিষয় করা হইছে আরো এটা সব বলে আমরা হবে দিদি আছো না খাতলা এই তো বার্থডে বয় হয় আকৌ এটা নতুন ভিডিও লৈ বহুত দিনৰ মূৰত বহুত দিন মানে বহুত দিনে দেখিছোঁ আৰু মানে মেইন কথা হ'ল গাইছ কি জানা পৰীক্ষা আহিল 17 তাৰিখৰ পৰা এক্সাম আৰু কথাটো হ'ল আৰু মোৰ বেছি কণ্টেণ্ট নাই মানে আৰু ক্লাছো আমাৰ ৰেগুলাৰ হৈছে গতিকে সময় পোৱা নাই আৰু আজিকালি হাই ছেকেণ্ডেৰী বহুত ষ্ট্ৰিক হ'ল আৰু বন্ধ কমকৈ দিয়া হ'ল গতিকে আৰু বনাবলৈ সময় নাপাওঁ তো আজি বনোৱাৰ মেইন উদ্দেশ্যটো আপোনালোকক কৈ দিওঁ আজি হ'ল আজি আমাৰ স্কুল বন্ধ আছে মানে পৰহি পৰীক্ষা আছে আজি কিবা বতৰ বতৰণি হ'ব পাতিব তাৰপিছত আজি বন্ধ দিছে আৰু কথাটো হ'ল আজি আমাৰ ব্লগ এটাৰ মানে বিক্ৰমৰ আজি বাৰ্থডে তাতে যাইছোঁ আৰু আপোনালোকক দেখাইছোঁ চাই থাকক আপোনালোকে কুঁৱলি চাওক এতিয়া মোটামুটি আপোনাৰ 8টা বাজিব হ'ল এইটো হ'লে কুঁৱলি শেষ নাই এইফালে আপোনালোকে হ'ব পাৰে আগতে মানুহ দেখাই নাপায় এইবোৰ ইয়া গাছ কেনে ঠাণ্ডা মানে অনুভৱ কৰিব পাৰিছে আৰু আপোনালোকে বৰ্তমান বম ঠাণ্ডা গাইজ তথাপিও যাইছোঁ কোনদিনা 7টাত থাকে আজি 8টাতহে টিউশ্যন সেইকাৰণে বাছি গ'লোঁ 7টাত থাকিলে আজি নেগলো হয় বাকী আগলৈ চাই কি হয় তাক লগ ধৰি পাৰ্টি সুধিম গাইজ সুধি কি হয় সকলো দেখাইছোঁ আজি আৰু চাই থাকক বহুত দিনৰ মূৰত আমি তো রখিছো পয়সা ধারে ঘর ধরে আনবা যাম গাইছে পয়সা পয়সা আছে না 500 মান দিয়া গাইছ 3000 পয়সা চলে আমার হিরো করিয়া কণী চনি ভাঙি অবস্থা বেয়া কৰিম আমি হোটেলত বহিছো আমাৰ আছিক আছে গাইজ মেইন কথা হ'ল বিক্ৰমৰ মোবাইলটো চাৰে ৰাখি থৈছে চেকিং কৰিলে বাছি এতিয়া সেই মোবাইলটোৰ কাৰণে ৰখিছে মানে বাৰ্থডে চেলিব্ৰেট কৰিব লাগিব তো গতিকে মোবাইলটো লাগিব ফটোজটো মাৰিব সেইকাৰণে গাইজ এতিয়া মোবাইলটোৰ কাৰণে আমাৰ বিশ্ব ছাৰ অহাৰ কাৰণে ৰখিছে ছাৰ আহিলে মোবাইলটো সুধিব যাব তাৰপিছতে আমি মাৰিম আৰু ষ্টেচন চেচন যাম যাই অকণমান এনজয় এনজয় কৰি আহি হ'বলৈ বঢ়িয়াকৈ পাকঘৰত সোমাই তো ছাৰক বহুত দিনৰ মূৰত ফ্লগ কৰিছোঁ পাৰিলে লাইক এটা কৰি দিব খাব মই পাকঘৰত ভিতৰত মাল বা হৈছে নাই তে মেইন কথা ভিতৰত আমি সোমাই চাওঁ যদি মাল হোৱা নাই আমি ষ্টেচনত যাম গাইজ চাই সুধি আছোঁ আছে নাই মানুহ আছে নাই গাইছে আমাৰ পাকঘৰ গুৰেশ্বৰ নাম্বাৰ 1 ফাষ্টফুড হোটেল গাইজ সুধিলোঁ আছে নাই তো গাইজ ফাইনেলি এতিয়া হোৱা নাই ছাৰৰ ওচৰত খুলবো গতিকে আমি ষ্টেচন যাওঁ তাতে যদি খাওঁ পালি খাম হয়া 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 চাওক গাইজ গাইজ এয়া ষ্টেচন বাকী ইয়াত আমি আটা মৰে সানিম একদম পাছত আটা চটা সানি খাম গাইজ আমাৰ লগ চব গোটাই পেলাই ইয়াত আমি সমূহ বহিছোঁ গোটাই মই 6টা মানে বাকী এতিয়া আমি ৰোল খাম ৰোল খাই এতিয়া আৰু পৰঠা খাম আচ্ছা আৰু কিবা কিবি আছে বাৰু মোৰ কটা পৰা দেখাম বঢ়িয়া ডেইলি ৰুটিন এটা থাকে আমাৰ বাকী এতিয়া আমাৰ বাৰ্থডে পিন্ধ লগাইছে আমাৰ খোৱা হ'ল চবৰে বাৰ্থডে ক্লিয়াৰ মুখগিলা বঢ়িয়া ক্লিয়াৰ ইয়া এতিয়া আকৌ পৰঠা আহিছে তোমাৰ আৰু কিনি দিলে তো গাইজ আমি খাই লৈ উঠি অলপ ষ্টেচনত জিৰণি লৈ যাওঁ আৰু এয়া আমাৰ লগৰবোৰ আছে
ট্রেন আহিছে আপ তো গুরেশ্বর তো আপ তো রঙিয়া যাব তো আমার বিক্রমক এনে হলো বার্থডে বলি সেলিব্রেশন করা হয়েছে আর দেখা খাবো পারে আমরা এই তো বার্থডে বয় হয় পুরা কণি আছো গাইছ আটা চটা মারি জুলিয়া উঠিছো পুরা মুখ এ বুয়া আ আ গাইছা এবার বিক্রম গাইছ ইয়া কেনে লাগিল এক্সপিরিয়েন্স তো কত যাই গাইছ যা গাইছ বাজ রোল চোল মজা পোটা খাই ললো খাইলে আর মোটর কণি ভাঙলো আটা এই আটা পড়িয়ে গাইস আর বেশি পয়সাও নাই আমার কিন্তু টাকার সেলিব্রেশন করবা সে আর বাকি এটা খরচ যাম সবটো এইখিনিয়ে আছে আজি বার্থডে বুলি আজি বা তাই স্কুল আহিম বুলি কৈছিল সেইখিনি আহিলা আৰু বাহিৰে বাহিৰে তাই আহিছে আমি লৈছোঁ তাক গতিকে চাৰ আমি ঘৰ আহি পালোঁ ঘৰ কেতিয়াবা আহিছোঁ কিন্তু আৰু গছৰ কিছুমান আমাৰ এটা মানুহ আহিছিলে থ'ব গৈছিলোঁ তাত থৈ আহি আহিছোঁ যাইছোঁ ঘৰত আগত দিকে হয় গাইছে আজি ভিডিঅ'টো এইখিনি আছিলে আৰু গম নাপাওঁ কেতিয়া আৰু ভিডিঅ' বনাব পাম মুখখন আন্ধাৰ হৈছে ৰ'দটো বিস্ময়কৈ হৈছে না গতিকে আগ্ৰহ শেয়াৰ কৰিব আৰু লগবোৰ যোনে লগ আছে চোৱা নাই বিক্ৰমৰ বাৰ্থডেটো ঘূৰাই শ্বেয়াৰ কৰি দিয়া থেংক ইউ নেক্সট ভিডিঅ'ত লগ পাম